Hello friends, hokoloke swagatam janaisu notun eta blog video. To friends, aji moi apnalokor karone sikarighator e blog video loisu. Aji moi apnalokok dekhuam sikarighat. To etu khube jonopriyo jega manuhor ei jegadokhor nam hol sikarighat. Aro ei jegadokhot bahut khine manu notun boso hok ba 26 january hok বা তেনেকে কিবা এটা ফেস্টিভেল হোক ইয়াত আহি পিকনিক খাই ভাল পায় তেনে আহক আমি এই দৃশ্যটো চাওঁ এই জেগাডোখৰ আপোনালোকৰ দেগাঁৱৰ পৰা 8 কিলোমিটাৰ ভিতৰত আহিব লাগে এটো সিকাৰীঘাট আপোনাৰ ব্ৰহ্মপুত্ৰ কিনাৰত লাগি আছে মানে ব্ৰহ্মপুত্ৰ ইপাৰ সিপাৰ হলে আপোনালোকে এইপাৰে আছে আপোনাৰ সিকাৰীঘাট আৰু ফ্ৰণ্ট ছাইডত যদি আপোনালোকে যায় তেন্তে মাজুলি পাব মানে মাজুলি লাগি আছে খালি আপনি আপনালকে পার হৈ যাব লাগে ব্রহ্মপুত্র এটা বাৰু খৰাল সিজন এটা পানী নাই এটা গুটে বালিয়া বালে গুটে বগা হৈ আছে দেখিছেনে গুটে বালি বালি মানে আমাৰ কাপোৰ কানি জিমান যে সব বালি বালি পা একদম মানে অৱস্থা বেয়া হল আৰু ফ্ৰেন্ডছ জি সকলে সিকাৰীঘাট আহিছে তেখেত সকলে এই ভিডিওটো চাই চিনি পাব জেগাবো আজি সকলে হা নাই তেওঁলোকৰ কাৰণে ভিডিওটো মই লৈছো আহক এবাৰ সিকাৰীঘাটত আপোনালোকে পিকনিক খাই চক এনজয় কৰি চক কি মজা আছে ইয়াত ফ্ৰেন্ডছ আজি 26 জানুৱাৰী আৰু লগতে আছে আপোনাৰ সৰস্বতী পূজা সৰস্বতী পূজাৰ উপলক্ষে সকলো অসমবাসী ছাত্ৰ ছাত্ৰীক মোৰ ফালৰ পৰা মৰম যাচিলোঁ আৰু আজি দিনটো ভালকৈ পালন কৰক সেয়ে মই আশা কৰিলোঁ তো ফ্ৰেণ্ডছ আজি 26 জানুৱাৰী আৰু সমূহ অসমবাসী ৰাইজক মই ক'ব বিচাৰোঁ আপোনালোকে ভাল এটা কাম কৰি যাওক যাতে আমাৰ গোটেই অসমৰ নাম আৰু আমাৰ ভাৰতৰ নাম উজ্জ্বল হ'ব পাৰে সেয়ে মোৰ আশা কামনা আৰু ফ্ৰেণ্ডছ মই আজি স্কুল ডিউটি আহিছিলোঁ তাৰপৰা খোৱাক লগ পালোঁ খোৱাই ক'লে সিকাৰীঘাট বোলা তো খোৱাৰ লগত এয়া আহি মই ব্লগ কৰি আছোঁ আপোনালোকৰ কাৰণে তো ফ্ৰেণ্ডছ ভিডিঅ'টো চাই যদি ভাল পাইছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেতিয়ালৈকে সকলো ভাল থাকিব জয় অসম জয় অসম জয় অসম।